Dear students, মই Chisty sir আৰু তোমালোকে চাই আছা Chisty sir's classes. আজি মই ক্লাস 12 ৰ আমাৰ যেটো চেপ্টাৰ চলি আছে ক্লাস 12 ৰ আমাৰ 9 নম্বৰ চেপ্টাৰটো চলি আছে ৰে অপটিক্স ইনস্ট্ৰুমেন্টেশন এনিমৰ পোহৰৰ ৰশ্মি এনিকুৱা চেপ্টাৰটো যে চলি আছে তাৰে ওপৰত আমাৰ আজি আলোচনা কৰিম আমি নতুন এটা সম্পৰ্ক এটা স্থাপন কৰিম এই সম্পৰ্কটো হল কেনেকুৱা এই F আৰু R কাৰ ক্ষেত্ৰত এটো গোলাকাৰ দাপনৰ ক্ষেত্ৰত গোলাকাৰ দাপনৰ ক্ষেত্ৰত তোমালোকে জানা আগৰ ক্লাছত কৈছো F কি ফকাস দৈৰ্ঘ্য F আৰু R to ভাজ ব্যাসাৰ্ধ ফকাস দৈৰ্ঘ্য আৰু ভাজ ব্যাসাৰ্ধ আৰৰ মাজৰ বুলি দিয়া আৰৰ মাজৰ সম্পৰ্ক স্থাপন কৰা তামানে কি গোলাকাৰ দাপনৰ ক্ষেত্ৰত ফকাস দৈৰ্ঘ্য আৰু কি ভাজ ব্যাসাৰ্ধ ফকাস দৈৰ্ঘ্য আৰু ভাজ ব্যাসাৰ্ধৰ মাজৰ সম্পৰ্ক স্থাপন কৰিব লাগে এটো 2 নম্বৰ ইকুৱেচন আহিব পাৰে পৰীক্ষাত এতিয়া এটো কোৱেচনটো তোমালোকে লিখি লোৱা এতিয়া মই কি কৰিম মই ডায়াগ্ৰামটো আঁকি পেলাই তোমালোকক বুজাই দিম বা আমি কি কৰিম প্ৰমাণটো কৰিম ঠিক আছে এতিয়া আমি ডায়াগ্ৰামটো আঁকি লওঁ এখন দাপন আঁকি লোৱা তোমালোকে এনেকুৱা একা দাপন এখন আমি বন্ধ কৰি দিছো এখন কি দাপন লিখি লোৱা অবতল দাপনখন কৰ পৰা আহিছে গোলাকাৰ দাপনৰ পৰা গোলাকাৰ দাপনৰ ক্ষেত্ৰত এটো আমি কৰিম গোলাকাৰ দাপনৰ ক্ষেত্ৰত ঠিক আছে এটো চোৱা তোমালোকে এটো কি আমাৰ মেৰু হয় এই মেৰু এনেকৈ যে আহিব এইডাল কি মুখ্য কয়নে তোমালোকে অলপ ষ্ট্ৰেট কৰি দিবা মোৰ অলপ বেকা হৈছে এইডাল কি মুখ্যকৰ সমান্তৰালক লৈ এডাল ৰশ্মি আহিবলৈ দিয়া এনেকৈ কিবা এটা বিন্দু এটা নাম দিয়া P হয় এতিয়া এটো A নাম দিয়া ঠিক আছে এইটো নাম দিয়া B নাম দিয়া এখন আমি কি কৰা অবতল দাপন পাই গল অবতল দাপন পালে এতিয়া তোমালোকে এইটো ON দিয়া মুখ্য অক্ষ ON দিয়া তাৰ পিছত এইটো দিয়া মুখ্যকৰ সমান্তৰাল ৰশ্মি এইডাল মুখ্য অক্ষ মুখ্যকৰ সমান্তৰাল কৈ অহা ৰশ্মি কি হ'ব এটা বিন্দুত কি কৰিব ইয়াতে এটা বিন্দুত কি কৰিব কাটিব এইটো বিন্দুত কাটিব ঠিক আছে এইটো এনেকৈ উলিয়াই দিয়া এইটো F ফকাস আৰু আহিব এনেকৈ ভাস্কেন্দ্ৰৰ মাজেৰে যাব এইটো কি C এনেকৈ দিয়া ভাস্কেন্দ্ৰ দিয়া এনেকৈ আহিব এইটো কি আৰু এইটো কি চাই লোৱা যদি তোমালোকে সাপোজ কল্পনা কৰি লোৱা এইটো P বিন্দু যদি তোমালোকে কল্পনা কৰি লোৱা যে P বিন্দুত আমি এনেকুৱা এডাল ৰেখা অংকন কৰিছো CP এইডাল যদি অবিলম্ব হয় তেতিয়া হলে তোমালোকৰ কি হ'ব এইটো কি হ'ব এইটো I হ'ব এইটো R হ'ব নে নাই এই দুটা কোণ সমান হ'ব এইবিলাক আমি পিছত কৰি থাকিম এতিয়া এইখিনি তোমালোকে লিখাজন এতিয়া আমি লিখিম যে কি AB কি ইয়াতে লিখিব লাগিব AB এখন কি অবতল দাপন AB এখন অবতল দাপন এইখন AB এখন কি পাইছো আমি অবতল দাপন পাইছো F কি আছো F অবতল দাপনৰ কি F অবতল দাপনৰ কি এইটো যে F টো আছে এই F টো কি অবতল দাপনৰ কি
ফকাছ অৱতল দাপোনখন ফকাছ ঠিক আছে চিটো কি কোৱাচোন তোমালোকে জানা এইবিলাক ভাস্কেন্দ্ৰ চি হৈছে এই অৱতল দাপোনখনৰ কি ভাস্কেন্দ্ৰ এমপিটো কি কোৱাচোন এমপি কি মুখ্য অক্ষ ওৱানৰ এমপিটো লিখা এতিয়া এম পি এমপিটো কি লিখিবা তোমালোকে মুখ্য অক্ষ কোনডাল কোৱাচোন এইডাল মুখ্য অক্ষ অ এন বা এন মুখ্য অক্ষ অ এনৰ সমান্তৰালকৈ অহা ৰশ্মি মুখ্য অক্ষৰ সমান্তৰালকৈ আহিছে এইডাল মুখ্য অক্ষ যে আছে এইডাল মুখ্য অক্ষৰ সমান্তৰালকৈ আহিছে সেইডাল ৰশ্মি এতিয়া আমি কি কৰিলোঁ পি চি সংযোগ কৰি দিলোঁ দিয়া পি চি কি কৰিলোঁ পি চি সংযোগ কৰিলোঁ পি চি কি কৰিলোঁ সংযোগ কৰিলোঁ এই পি চিটো পি বিন্দুত কি বুলি ধৰিব লাগিব তোমালোকে চোৱাচোন এই পি চিটো সংযোগ কৰিলোঁ পি বিন্দুটো হয় দাপোনৰ তাৰ পৰা অবিলম্ব বুলি যদি সেই বিন্দুটোত যদি আমি অবিলম্ব বুলি ধৰোঁ পি চিডাল কি বুলি ধৰোঁ অবিলম্ব বুলি ধৰোঁ সংযোগ কৰিলোঁ পি চি যদি অবিলম্ব হয় বা পি চি যদি আমি কি বুলি ধৰোঁ অবিলম্ব অবিলম্ব বুলি ধৰোঁ বুলি দিয়া বুলি ধৰোঁ পি চিক যদি আমি অবিলম্ব বুলি ধৰোঁ তেতিয়াহ'লে অবিলম্ব বুলি ধৰিলে এইটো কি আপতন কোণ এইটো কি প্ৰতিফলন কোণ এই দুটা সদায় সমান তোমালোকে জানা এই দুটা এতিয়া আমি কি কৰিম প্ৰমাণটো কৰিম তোমালোকে এইখিনি লিখি লোৱাচোন এইখিনি লিখি লোৱা এতিয়া চাবা তোমালোকে এইখিনি লিখি লৈছা ইয়াতে লিখিব পাৰা তোমালোকে এ অ বি এই অৱতল দাপোনৰ এইখন যে অৱতল দাপোন আছে এই অৱতল দাপোনখনৰ কাৰণে যদি এই পি বিন্দুটো এই পি চি বিন্দুটো কি হ'ব অবিলম্ব হ'ব এইখিনি অৱতল দাপোনৰ ক্ষেত্ৰত বুলি দিয়া বাকী ক্ষেত্ৰত বুলি দি পেলাই তোমালোকে এইখিনিতো লিখি লৈছে এইখিনি মই মুচি দিম এতিয়া মই প্ৰমাণটো কৰিব লাগিব তাৰমানে প্ৰমাণটো কৰি দেখাব লাগিব সম্পৰ্কটো কি এতিয়া তোমালোকে চাবা এটা বস্তু মন কৰাচোন ইয়াতে তোমালোকে জানা এইটো কোণ এম পি চি কোণ লিখো দিয়াচোন ইয়াতে এম পি চি কোণ এইটো কোণ কাৰ সমান মোক কোৱাচোন আই সমান আৰ এইটো জানো আপতন কোণ আৰু কি প্ৰতিফলন কোণ সদায় সমান এইটো আমি জানো তেতিয়া এইটো কি এম পি চি কোণ এইটো কোণ কি আপতন কোণ আৰু এইটো চি পি এফ কোণ কি এইটো প্ৰতিফলন কোণ হয়নে তেতিয়া আমি কি লিখিম ইয়াতে চি পি এফ কোণ সমান যিহেতু কি আই ইজ ইকুৱেল টু আৰ এইটো আই ইজ ইকুৱেল টু আৰ ঠিক আছে নেক্সট এতিয়া এই দুডাল সমান্তৰাল হয়নে এনেকুৱা সমান্তৰাল হয়নে সমান্তৰাল যদি হয় যদি মই এনেকৈ কাটি দিওঁ তেতিয়াহ'লে তোমালোকে মোক কোৱাচোন এইটো কোণ কি আছিলে একান্তৰ কোণ নে অনুৰূপ কোণ আছিল তোমালোকে চাই ল'বা এইটো কি আছিল তোমালোকে জানা তেতিয়াহ'লে এইটো কোণ কাৰ সমান হ'ব এইটো কোণৰ সমান হ'ব কিয় এই দুডাল সমান্তৰাল এইডাল কাটিছে এতিয়া তোমালোকে চাবা ইয়াতে কি লিখিম মই এম পি চি কোণটো কাৰ সমান বুলি লিখিম মই এতিয়া এইটো কোণৰ সমান্তৰাল বুলি লিখিম পি চি এফ লিখিব পাৰোঁ পি চি এফ কোণ কিয় কোৱাচোন যিহেতু এম পি কাৰ সমান্তৰাল এনৰ সমান্তৰাল তাৰমানে এইটো কোণৰ মানটো কি আইৰ সমানেই হ'ল আৰু মানটো যদি এইটো আইৰ সমান হৈছে তে এইটো কোণৰ সমান কাৰণ এইটো আই কোণটো আৰৰ সমান আই কোণটো আকৌ এইটোৰ সমান সাপোজ মই দিলোঁ যে এইটো 45 বুলি দিলোঁ এজ ফৰ এক্সাম্পল এইটো 45 এইটো 45
ঠিক আছে আপতন কোণ প্ৰতিফলন কোণ সদায় সমান মই সাপোজ এজ ফৰ এক্সাম্পল তোমালোক বুজাৰ কাৰণে সহজ পাবা এইটো কোণ কি আছে MPC কোণ এইটো 45 বুলি দিলো ঠিক আছে তাৰ পিছত CPF এইটো 45 হ'ব কাৰণ I = R এইটো 45 হলে এইটো 45 তাৰ পিছত এইটো কোণ যে আছিল এইটো কোণ কাৰ সমান এইটো কোণ তাৰ মানে এইটো কিমান হ'ব 45 নহল জানো 45 ডিগ্ৰী হল এতিয়া মোক কোৱাচোন এইটো 45 ডিগ্ৰী হল এইটো 45 এই দুটা কোণ সমান নহব জানো এই দুটা কোণ কোনটো দুটা কোণ হ'ব FCP কোণ আৰু CPF কোণ এইটো এতিয়া মই লিখিম ইয়াতে কি লিখিম ইয়াতে লিখিম গটিকে কি লিখিম মই এতিয়া PCF কোণ কাৰ সমান হ'ব এইটো কোণ এইটোৰ সমান হ'ব PCF কোণটো কাৰ সমান হ'ব CPF ৰ সমান হ'ব CPF ৰ সমান হ'ব যদি এই দুটা কোণ সমান হয় তেতিয়াহলে এই বাহু দুডাল অবভিয়াসলি সমান হ'ব তোমালোকে জানা এনেকুৱা ত্ৰিভুজ এটা দিয়াচোন এইটো ত্ৰিভুজ এতিয়া তোমালোক জ্যামিতি শিকাব লগা হৈছে মই ABC হয় এতিয়া এইবিলাক শিকাব লাজে লাগিছে মোৰ তোমালোকে জানা এই দুটা কোণ সমান যদি এই দুটা কোণ সমান হয় তেতিয়াহলে এই বাহু দুডালো সমান হ'ব এইটো কি হ'ব সমদ্বি বাহু ত্ৰিভুজ নহব সমদ্বি বাহু ত্ৰিভুজ সমদ্বি বাহু ত্ৰিভুজৰ বাহু দুডাল সমান কাৰণ এই দুটা কোণ সমান এই দুটা কোণ যদি সমান হয় ইয়াৰ লগত লাগি থকা বাহু দুডাল সমান তাৰ মানে আলটিমেটলি কি হ'ল এইডাল এহিনি আৰু এহিনি কি হ'ল সমান হৈছে ঠিক আছে তাৰ মানে আমি কি লিখিব পাৰো CF সৰ্বাংগ সম কি FP হয়নে FP CF সৰ্বাংগ সম FP বা PF সমদ্বি বাহু ত্ৰিভুজ সমদ্বি বাহু ত্ৰিভুজ এইখিনি তোমালোকে বুজি পাইছা তোমালোকে এতিয়া এটা কথা মন কৰা একো ভাবিব নালাগে এই যে আছে এইডাল যে আছে এই P বিন্দুটো ভাবা যে মুখ্যকৰ সমান্তৰালকৈ ৰশ্মিডাল আহি এনেকৈ আহি নামি আহি একদম মুখ্যকৰ ওচৰত লগ লাগি গৈছে একদম মুখ্যকৰ ওচৰত আছে তাৰ মানে এই যে P বিন্দুটো কাৰ একদম ওচৰত আছে নিকটৱৰ্তী ইয়াৰ ওচৰত থকা বুলি ভাবা তোমালোকে এনেকৈ এইডাল নামি আহিলে এইডাল কেনেকৈ আহি থাকে এনেকৈ আহি এই ওটো কি হ'ব পিৰ ওচৰা-ওচৰি হৈ যাব তাৰ মানে P বিন্দুটো ইয়াৰ ওচৰা-ওচৰি হৈ যাব হৈ গ'লে এইখিনি যে দূৰত্ব FP এইখিনি যে দূৰত্ব আহি পেলাই কি হ'ব OF ৰ ওপৰত বা OF ৰ ওচৰত লাগি যাব তাৰ মানে এই দুটা সমান হৈ যাব এইডাল আহি যেতিয়া ইয়াতে পৰিব তেতিয়াহলে কি হ'ব FP কাৰ সমান হ'ব OF ৰ সমান হ'ব এইটো ইয়াতে তোমালোকে লিখা যদি P বিন্দুটো ও মানে কি এই এইটো মেৰুৰ ওৰ নিচেই ওচৰত থাকে বা থকা বুলি আমি কল্পনা কৰোঁ যদি P বিন্দুটো ওৰ নিচেই ওচৰত থাকে তেন্তে কি হ'ব আমাৰ এইটো তোমালোকে লিখা FP সমান কি OF এইটো পাই গ'ল FP সমান OF তাৰ মানে এইখিনি দূৰত্বটো কিমান হ'ব FP পাইছো এইখিনি এতিয়া চাবা তোমালোকে চাবাচোন এইখিনি পালে ঠিক আছে এইডাল কাৰ সমান আছিল কোৱাচোন FP কাৰ সমান আছিলে CF ৰ সমান আছিলে এইডাল আছিল ইয়াৰ সমান এইডাল হৈছে ইয়াৰ সমান তেতিয়াহলে এইডাল কাৰ সমান হ'ব তোমালোকে চোৱা FP OF ৰ সমান হৈছে FP আকৌ CF ৰ সমান হৈছে তেতিয়াহলে
OF কাৰ সমান হ'ব OF কাৰ সমান হ'ব CF ৰ সমান হ'ব এতিয়া আমি কি লিখিলো গতিকে আমি ক'ব পাৰো বা লিখিব পাৰো ক'ব পাৰো যে যেটো এইডালৰ সমান হৈছে গতিকে আমি ক'ব পাৰো যে OF সমান কি CF OF সমান CF এতিয়া তোমালোকে OF আৰু CF কি এই গোটেইখিনি নহয় হাফ অফ OC হাফ অফ কি OC এইটো এতিয়া তোমালোকে কি OF বা OF তো তোমালোকে চোৱা OF এইখিনি কি ফকাস দৈৰ্ঘ্য নহয় ইয়াক F বুলি লিখিব পাৰি হাফ OC তো কি এইখিনি নিলিখিলেও কথা নাই OC তো কি OC মানে কি ফাজ ব্যাসাৰ্ধ ইয়াক R বুলি লিখিব পাৰি এইটো আমাৰ কি সম্পৰ্ক তাৰ মানে এতিয়া তোমালোক গোলাকাৰ দাপনৰ ক্ষেত্ৰত কি লিখিবা অবতল দাপনৰ ক্ষেত্ৰত বা গোলাকাৰ দাপন বুলিয়ে দিয়ে গোলাকাৰ দাপনৰ ক্ষেত্ৰত ফাজ ব্যাসাৰ্ধ এইটো ফাজ ব্যাসাৰ্ধ গোলাকাৰ দাপনৰ ক্ষেত্ৰত এই ফাজ ব্যাসাৰ্ধ কি এই যে ফাজ ব্যাসাৰ্ধটো আছে কি ফকাস দৈৰ্ঘ্য তোমালোকে 2 গুণ বুলি লিখিব পাৰিবা বা এনেকুৱা এই ফাজ ব্যাসাৰ্ধটো সৰি এই যে ফাজ ব্যাসাৰ্ধটো আছে কি ইয়াৰ 2 গুণ ফকাস দৈৰ্ঘ্য 2 গুণ বুলি লিখিব পাৰিবা বা ফকাস দৈৰ্ঘ্যটো কি বুলি লিখিবা ফাজ ব্যাসাৰ্ধৰ আধা গোলাকাৰ দাপনৰ ফকাস দৈৰ্ঘ্য লিখে ইয়াতে ফকাস দৈৰ্ঘ্য লিখা ফকাস দৈৰ্ঘ্য কি ফাজ ব্যাসাৰ্ধৰ কি ফাজ ব্যাসাৰ্ধৰ আধা গোলাকাৰ দাপনৰ ক্ষেত্ৰত ফকাস দৈৰ্ঘ্য ফাজ ব্যাসাৰ্ধৰ কি আধা ফকাস দৈৰ্ঘ্য এইটো F বুলি এনেকৈ দিব পাৰিবা তোমালোকে ধুনীয়াকৈ লিখিবা ঠিক আছে এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা এইখিনি একো নাই মই আৰু এবাৰ তোমালোকে এইখিনি কৈ দিছো এইটো কোণৰ সমান হ'ব হয় আপতন কোণ আৰু প্ৰতিফলন কোণ যদি এইটো কোণৰ সমান হ'ব তেতিয়াহ'লে এই কোণটো আৰু এইটো কোণৰ সমান একাৰণে এই দুডাল সমান্তৰাল ৰেখা গতিকে এইটো কোণৰ সমান হ'ব সমান হ'লে এই দুডাল বাহু সমান হৈ যাব সমদ্বিবাহু ত্ৰিভুজ পাম এইডাল সমান এইডাল পালোৱে এইটো যদি ইয়াতে লৈ আহো ওচৰত লৈ আহিলে তেতিয়াহ'লে কি হ'ব এইডালৰ সমান হ'ব এই PF ডাল কি হ'ব এইডালৰ সমান হ'ব ঠিক আছে এনেকুৱা কৰি পেলাই আমি এইটো ইকুৱেশ্যন পালো ইকুৱেশ্যনটোত আমি ভ্যালুটো পুট কৰি দিলো একদম ইজি ঠিক আছে তেতিয়াহ'লে তোমালোকে বুজি পাইছা তোমালোকে এইখিনি লিখি লোৱা একবাৰ তোমালোকে প্ৰেক্টিছ কৰি ল'বা ভিডিঅ'টো বা ক্লাছটো চালে তোমালোকে গোটেইখিনি বুজি পাবা ঠিক আছে আজি এইখিনি কৈ ক্লাছটো কি কৰিলো সামৰণি মাৰিলো